नमस्कार बंधुसकल, आपोनालोके चाय आछे क्रिकेट गुरु आसाम उमरान मालिक। बर्तमान समय उमरान मालिकर नाम तो समग्र भारतते विख्यात हो पड़िछे। आईपीएलत तेओ अत्यंत विध्वंसी बोलिंग प्रदर्शन करि आछे। 150ৰ ওপৰৰ গতিত বোলিং কৰি তেওঁ প্ৰতিখন মেচতে যেটো ফাস্টেষ্ট ডেলিভাৰী পুৰস্কাৰ, সেই ফাস্টেষ্ট ডেলিভাৰী পুৰস্কাৰটো তেওঁ জিকি আহিবলৈ সক্ষম হৈছে। বহু বেটাৰে উমৰাণৰ তীব্ৰ গতিবেগৰ আগত একো পাত্তাই পোৱা নাই, তিষ্ঠিবই পৰা নাই। পাঞ্জাব কিংছৰ লগত হোৱা মেচখনত উমৰাণে এনেকুৱা কেইটামান ৰেকৰ্ড কৰিলে যিকেইটা ৰেকৰ্ড বহু দিনলৈ হয়তো কোনেও সহজতে ভাঙিব নোৱাৰিব। প্ৰথম ৰেকৰ্ডটো হৈছে যে তেখেতৰ শেষৰ যিটো অভাৰ আছিল সেই শেষৰ অভাৰটোত 4টা উইকেট গ'ল। অৱশ্যে 4টা উইকেটৰ ভিতৰত এটা ৰান আউট আছিল আৰু 3টা উইকেট তেখেতে দখল কৰিবলৈ সক্ষম হৈছিল আৰু 1 ৰানো নিদিয়াকৈ সেই 3টা উইকেট দখল কৰিছিল। অৰ্থাৎ সেই অভাৰটো মেডেন অভাৰো হৈছিল আৰু মেডেন অভাৰৰ লগতে সেইটোত তেওঁ 3টা উইকেট পাইছিল। অৰ্থাৎ চাবলৈ গ'লে তেনেকুৱা অভাৰ আজি পৰ্যন্ত কেতিয়াও আইপিএলত দেখা পোৱা নাই যে 3টা উইকেটো গৈছে মেডেনো হৈছে। সো এইটো আইপিএলৰ ইতিহাসৰ এনেকুৱা এটা ৰেকৰ্ড যিটো হয়তো বহু যুগলৈকে নাভাগিবও পাৰে, কাৰণ তেনেকুৱাকৈ মেডেন অভাৰ আৰু 3টা উইকেট তেনেকুৱা অভাৰ সাধাৰণতে দেখিবলৈ পোৱা নাযায় বুলি ক'ব লাগিব আইপিএলৰ ইতিহাসত, ক্ৰিকেটৰ ইতিহাসত বিৰল। ঠিক সেইদৰে যদি আমি ক'বলৈ যাওঁ 20 নম্বৰৰ যিটো অভাৰ, সেই 20 নম্বৰ অভাৰটো মেডেন অভাৰ হিচাপে বল কৰাৰ যিখন তালিকা সেই তালিকাখনতো তেখেতে নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছিলে। 2008 চনত ইৰফান পাঠানে তেনেকুৱা এটা মেডেন অভাৰ মাৰিছিলে 20 নম্বৰ অভাৰ। ঠিক সেইদৰে লাচিত মালিংগাই 2009 চনত, জয়দেৱ উনাতকাতে 2017 আৰু 2022 চনত উমৰাণ মালিকে তেনেকুৱা এটা অভাৰ মাৰিলে শেষৰ অভাৰটো মেডেন কৰি। চ' আপোনালোকে যদি চাবলৈ যায় তেনেকুৱা এটা অভাৰ 2017 চনৰ পাছত ওলাইছে, অৰ্থাৎ 17ৰ পৰা 22ৰ ভিতৰত গেপ হ'ল 4 বছৰ। গতিকে 4 বছৰৰ মূৰত তেনেকুৱা এটা অভাৰ ওলাইছে। চ' বহুতে বৰ্তমান সময়ৰ পৰাই এটা কথা ভাবিছে যে উমৰাণ মালিকে সোনকালে ভাৰতীয় টীমত চান্স পাব লাগে, নিশ্চিতভাৱে চান্স পাব লাগে, এনেকুৱা ধৰণৰ প্ৰদৰ্শন কৰি আছে আৰু নিশ্চিতভাৱে যদি এনেকুৱা ধৰণৰ প্ৰদৰ্শন অব্যাহত থাকে তেওঁ সোনকালে ভাৰতীয় টীমত চান্স পাব। চ' আজিলৈ ভিডিঅ'টোত ইমানেই আছিল। যদিহে ভাল পালে এটা লাইক দিব, শ্বেয়াৰ কৰিব আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। আইপিএল সন্দৰ্ভত চেনেলটোত আৰু বহুত ভিডিঅ' আছে, আপোনালোকে ইচ্ছা অনুসৰি পচন্দ অনুসৰি চাব পাৰে। তেতিয়ালৈকে ধন্যবাদ।